Good evening and Zegrudev. Dear students, in this class, we are going to discuss about the topic multiplication application. Multiplication application. আমি বাস্তব জীবনত মাল্টিপ্লিকেশনটো আমি ক'ত কেনেদৰে ব্যৱহাৰ কৰোঁ সেই বিষয়ে আমি ডিছকাছ কৰিম. So dear students, multiplication is used in many real life situations. To আমি বাস্তব জীৱনৰ বহুতো সমস্যা সমাধানৰ ক্ষেত্ৰত আমি মাল্টিপ্লিকেশ্যন কৰোঁ. তো মাল্টিপ্লিকেশ্যন মিনছ, তোমালোকে জানা, মাল্টিপ্লিকেশ্যন মিনছ ৰিপিটেড এডিশ্যন. ধৰা হ'ল, মই এতিয়া তোমালোকক দেখুৱাইছোঁ, থাৰ্টি প্লাছ থাৰ্টি প্লাছ থাৰ্টি প্লাছ থাৰ্টি প্লাছ থাৰ্টি. এই চোৱা, এই গোটেই ৰিপিটেড এডিশ্যনটো নাম্বাৰ থাৰ্টি টু ৰিপিটেডলি এডেড হৈ আছে. চ' এই নাম্বাৰ থাৰ্টি টু আমি শ্বৰ্টকাটত যদি আমি ইয়াৰ চামটো ওলাব যাওঁ, মাল্টিপ্লিকেশ্যন কৰিম, থাৰ্টি ইণ্টু ফাইভ ইজ ইকুৱেল টু 150. চ' মাল্টিপ্লিকেশ্যন ইজ ৰিপিটেড এডিশ্যন. চ' এতিয়া চোৱা, তোমালোকে ধৰা হ'ল, মই এটা এক্সাম্পল দিছোঁ, তোমালোকে বজাৰলৈ গৈছা, ঠিক আছে, বজাৰলৈ গৈ পেলাই তোমালোকে তাত টেন কিলো অফ ৰাইচ কিনিছা, টেন কিলোগ্ৰাম ৰাইচ কিনিছা. তো ওৱান কেজি ৰাইচৰ দাম যদি থাৰ্টি ৰুপিজ হয়, ওৱান কেজি ৰাইচৰ দাম যদি থাৰ্টি ৰুপিজ হয়, তোমালোকে টোটেল প্ৰাইচটো কেনেকৈ উলিয়াবা, টোটেল প্ৰাইচটো কেনেকৈ উলিয়াবা? চ' হোৱাট উড বি দ্য টোটেল প্ৰাইচ অফ টেন কিলো ৰাইচ ইফ দ্য কষ্ট অফ ওৱান কেজি ৰাইচ ইজ ইকুৱেলছ টু থাৰ্টি? এতিয়া তোমালোকে কি কৰিবা, টেনটা থাৰ্টি প্লাছ কৰিবানে টেনক থাৰ্টিৰ লগত মাল্টিপ্লাই কৰিবা? তো তোমালোকে ইয়াত এই চিটুৱেশ্যনটোত মাল্টিপ্লিকেশ্যন ইউজ কৰিব লাগিব. এটা বস্তুৰ দাম যদি আমি গম পাওঁ, তেনেহ'লে তেনেকুৱা যিমানটা হ'লেও বস্তুৰ আমি কষ্ট আমি ওলাব পাৰিম. চোৱা, ইয়াত এটা বস্তুৰ দাম কি আছে, ওৱান কেজি অফ ৰাইচৰ দাম থাৰ্টি ৰুপিজ, আৰু তেনেকুৱা কিমান কেজি ৰাইচ আমি লৈছোঁ, টেন কেজি, টেন কেজি অফ ৰাইচ. চ' থ্ৰী ইণ্টু থাৰ্টি ইজ ইকুৱেল টু থ্ৰী হাণ্ড্ৰেড ৰুপিজ, থ্ৰী হাণ্ড্ৰেড. তো আমি চোৱা, টেন কেজি ৰাইচৰ দামটো আমি ৰিপিটেডলি প্লাছ নকৰি, ৰিপিটেডলি এডিশ্যন নকৰি আমি কি কৰিছোঁ, আমি কি কৰিছোঁ, মাল্টিপ্লাই কৰিছোঁ. চ' মাল্টিপ্লিকেশ্যন ইজ ৰিপিটেড এডিশ্যন. এতিয়া তোমালোকে চাবা, লেট আছ ৰিড দ্য ফাৰ্ষ্ট ষ্টেটমেণ্ট. ৰুপিজ থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ছিক্সটি পাৰ টিকেট. তো তোমালোকে ফ্লাইটত ট্ৰেভেল কৰিবৰ কাৰণে এটা টিকেটৰ দাম কিমান দিছে, ইয়াত থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ছিক্সটি পাৰ টিকেট, মানে প্ৰতিটো টিকেটৰ দাম ছিক্সটি ৰুপিজ. এতিয়া সুধিছে হাউ মাছ ফৰ ফ'ৰ ছিক্স টিকেটছ. তো তেনেকুৱা চাৰিটা টিকেটৰ দাম কিমান হ'ব? এতিয়া চোৱা, ষ্টেটমেণ্টটো আকৌ এবাৰ ভালকৈ পঢ়া. ৰুপিজ থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ছিক্সটি পাৰ টিকেট, প্ৰতিটো মানে এটা টিকেটৰ দাম, ওৱান টিকেট ইজ ইকুৱেল টু থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ছিক্সটি ৰুপিজ. তো তেনেকুৱা কিমানটা টিকেটৰ দাম ওলাব দিছে, হাউ মাছ ফৰ ফ'ৰ ছাছ টিকেট, তেনেকুৱা ফ'ৰটা টিকেটৰ দাম কিমান হ'ব? চ' ফ'ৰ টিকেটছ ইজ ইকুৱেল টু ফ'ৰ ইণ্টু থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ছিক্সটি. চ' এইটো মাল্টিপ্লাই কৰিলে তোমালোকে ইয়াৰ চাৰিটা টিকেটৰ দাম ইজিলি পাই যাবা. তো আমি কি গম পালোঁ, যেতিয়া আমি এটা বস্তুৰ দাম গম পাইছোঁ, তেনেকুৱা আমি কেইবাটাও বস্তুৰ দাম সহজেই আমি ওলাব পাৰিম মাল্টিপ্লাই কৰি পেলাই. এতিয়া চ' নেক্সট ষ্টেটমেণ্টটোলৈ আহোঁ. 150 flower arrangement for 232 hotels. So 232 hotels ৰ কাৰণে, প্ৰতিখন হোটেলৰ কাৰণে 150 flower arrangement কৰা হৈছে, মানে প্ৰতিখন হোটেলৰ কাৰণে 150 flowers কৈ কি হয়, ফুলৰ arrangement বনোৱা হৈছে.
তো টোটেল হোটেল কিমান আছে আমাৰ? টোটেল হোটেল 232 হোটেলস আছে, ঠিক আছে? সো 150 ফ্লাওয়ার অ্যারেঞ্জমেন্ট ফর 232 হোটেলস। সো 150 অ্যারেঞ্জমেন্ট কই 230 খন হোটেলৰ কাৰণে ফুলৰ অ্যারেঞ্জমেন্ট কৰা হৈছে। হাউ মাচ অ্যারেঞ্জমেন্টস ইন অল? সো টোটেল কিমান অ্যারেঞ্জমেন্ট আছে? তো এটা চোৱা, এখন হোটেলৰ কাৰণে কিমান এৰেঞ্জমেণ্ট কৰা হৈছে? ফ্লাৱাৰৰ 150টাকৈ ফ্লাৱাৰ এৰেঞ্জমেণ্ট কৰা হৈছে। চ' টোটেল হোটেল কিমান আছে? 232 হোটেলছ আছে। চ' 232 হোটেলছৰ কাৰণে টোটেল এৰেঞ্জমেণ্ট, ফুলৰ এৰেঞ্জমেণ্ট ওলাবৰ কাৰণে কি কৰিম আমি? 230 × 150। চ' এইটো মাল্টিপ্লাই কৰিলে তোমালোকে টোটেল এৰেঞ্জমেণ্ট পাই যাবা। চ' লেটছ গ' টু দ্য থাৰ্ড ষ্টেটমেণ্ট। ইয়াত কৈছে 8,620 চাৰ্জ ফৰ 12 বায়াৰ্ছ এণ্ড 4,500 টি চাৰ্জ ফৰ 40 বায়াৰ্ছ, হাউ মেনি ইন অল? চ' 8,620 চাৰ্জকৈ 12 মানুহে কিনিছে। 8,620টা চাৰ্ট ইমানকৈ 12 মানুহে কিনিছে, আৰু 4,300টাকৈ চাৰ্ট কিমান মানুহে কিনিছে? 40 মানুহে কিনিছে, ঠিক আছে? চ' টোটেল নাম্বাৰ অফ চাৰ্টছ কিমান আছে? আমি টোটেল নাম্বাৰ অফ চাৰ্টছ আমি ওলাবলৈ কি কৰিব লাগিব? 8,260 মাল্টিপ্লাইড বাই 12 আৰু 4,300 মাল্টিপ্লাইড বাই 40 কৰি আমি দুইটা প্ৰডাক্ট আমি প্লাছ কৰিব লাগিব। চ' নাও উই আৰ কামিং টু দ্য এক্সাম্পল ওৱান। এক্সাম্পল ওৱান, লেট আছ ৰিড দ্য এক্সাম্পল ওৱান ফাৰ্ষ্ট। চেৰি নিডছ 21 অৰেঞ্জেছ টু মেক 1 বটল অফ জুচ। চেৰিৰ এক বটল জুচ বনাবৰ কাৰণে কিমানটা অৰেঞ্জ লাগে? 21 অৰেঞ্জ লাগে। চেৰি নিডছ 21 অৰেঞ্জেছ টু মেক 1 বটল অফ জুচ। এক বটল জুচ বনাবৰ কাৰণে চেৰিক 21টা অৰেঞ্জ লাগে। হাউ মেনি অৰেঞ্জেছ উইল চি নিড টু মেক 1800 বটলছ অফ দিছ জুচ? তো তাইক কিমানটা কি লাগিব? অৰেঞ্জ লাগিব 1800 বটলছ অফ জুচ বনাবৰ কাৰণে। লেট আছ ৰিড দ্য এক্সাম্পল ওৱান এগেইন। চেৰি নিডছ 21 অৰেঞ্জেছ টু মেক 1 বটল অফ জুচ। চ' ওৱান বটল অফ জুচ বনাবৰ কাৰণে 21 অৰেঞ্জেছ লাগে। তেনেহ'লে কি কৈছে? হাউ মেনি অৰেঞ্জেছ চি উইল চি নিড টু মেক 1800 বটলছ অফ দিছ জুচ? চ' 1800 বটলছ জুচ বনাবৰ কাৰণে, 1800 বটলছ অফ জুচ বনাবৰ কাৰণে আমাক টোটেল কিমান অৰেঞ্জ লাগিব? যদি 1 বটল জুচ বনাবৰ কাৰণে 21টা অৰেঞ্জ লাগে, তেনেহ'লে 1800 বটলছ অফ জুচ বনাবৰ কাৰণে আমি নিশ্চয় 1800ৰ লগত কি কৰিব লাগিব? 21টো মাল্টিপ্লাই কৰিব লাগিব। তাৰপিছত 1800 মাল্টিপ্লাইড বাই 21, এইটো মাল্টিপ্লাইড কৰিলে কিমান হ'ব? 100 × 0, 100 × 0, 1 × 8 1 × 1, 2 × 0, 0, 2 × 0, 0, 2 × 16, 1 × 2, 3। চ' ইয়াৰ আমি টোটেল প্লাছ কৰোঁ। চ' টোটেল আমাক কিমান লাগিব? 37,800 কি লাগিব? অৰেঞ্জ লাগিব। চ' চি নিট চ' চেৰি নিডছ 37,800 অৰেঞ্জেছ টু মেক 1800 বটলছ অফ জুচ। চ' চেৰিক কিমান লাগিব? 37,800 অৰেঞ্জ লাগিব। কিমান জুচ বনাবৰ কাৰণে? 1800 বটলছ অফ জুচ বনাবৰ কাৰণে ইমান টোটেল অৰেঞ্জ লাগিব, ঠিক আছে? চ' নেক্সট এক্সাম্পল টু,
এক্সাম্পলটোত কৈছে এ কাৰ্পেণ্টাৰ হেজ এন অৰ্ডাৰ টু মেক 2600 টেবলছ। এজন কাৰ্পেণ্টাৰক 2600 টেবল বনাবৰ কাৰণে অৰ্ডাৰ দিয়া হৈছে। ফৰ ইটছ টেবল হি নিডছ টু বৰ্ডছ অফ প্লাইউড। চ' এখন টেবুল বনাবৰ কাৰণে কিমান প্লাইউড লাগে? দুখন প্লাইউড বৰ্ড লাগে, ঠিক আছে। চ' ইন অৰ্ডাৰ টু মেক ওৱান টেবল দ্য কাৰ্পেণ্টাৰ নিডছ টু বৰ্ডছ অফ প্লাইউড। অ'কে, চ' হাউ মেনি বৰ্ডছ উইল হি প্লেচ ইন অৰ্ডাৰ ফৰ? তো কিমান টোটেল কিমান প্লাইউড তেখেতক লাগিব 2600 টেবলছ বনাবৰ কাৰণে? টোটেল কিমান প্লাইউড লাগিব? এতিয়া চোৱা, আমি ফাৰ্ষ্টে জানিব লাগিব যে এখন টেবুল বনাবৰ কাৰণে কিমান প্লাইউড দৰকাৰ হৈছে। এতিয়া আমাক সুধিছে টোটেল নাম্বাৰ অফ প্লাইউডছ বনাব, প্লাইউড কিমান লাগিব, ঠিক আছে। আমি প্ৰথমতে জানো যে ওৱান টেবুল, ইন অৰ্ডাৰ টু মেক ওৱান টেবুল হি নিডছ টু প্লাইউড। টু মেক 2600 টেবল হি নিড হাউ মেনি প্লাইউডছ? চ' 2600ৰ লগত আমি, চৰি, 2600ৰ লগত আমি নাম্বাৰ টুটো মাল্টিপ্লাই কৰিম। তো টোটেল কিমান হ'ব? 2000, 2000, 6, 12, 1, 4, 5, তো টোটেল 5200। মানে আমাৰ এইটো কোনটো কাৰেক্ট হ'ব? টিক দ্য কাৰেক্ট অপশ্যন এণ্ড চল্ভ। তো টোটেল আমাক কোনটো অপশ্যন কাৰেক্ট হ'ব? 2600 মাল্টিপ্লাইড বাই 2, তো দিছ উড বি দ্য কাৰেক্ট অপশ্যন। চ' মাল্টিপ্লাই কৰিলে তোমালোকে কিমান পাবা? 5200। চ' দ্য কাৰ্পেণ্টাৰ শ্বুড প্লেচ এন অৰ্ডাৰ ফৰ 5200 বৰ্ডছ অফ প্লাইউড। তো কাৰ্পেণ্টাৰজনে টোটেল কিমান প্লাইউড অৰ্ডাৰ দিব লাগিব? 5200 বৰ্ডছ অৰ্ডাৰ দিব লাগিব। চ' ষ্টুডেণ্টছ, ইউ নিড টু ৰিড দ্য ষ্টেটমেণ্ট কেয়াৰফুলি ফাৰ্ষ্ট এণ্ড ডিচাইড হুৱেডাৰ ইউ নিড টু মাল্টিপ্লাই ইট। তো প্ৰথমতে তোমালোকে কুৱেশ্যনটো ভালকৈ পঢ়িবা। কুৱেশ্যনটোত ষ্টেটমেণ্টটো কি কৈছে, সেই ষ্টেটমেণ্টটো তোমালোকে বুজিব চেষ্টা কৰিবা ফাৰ্ষ্ট। যেতিয়া ষ্টেটমেণ্টটো বুজি পাবা, তেতিয়া আমি কি বস্তু আমাক ওলাব দিছে আমি সেই বস্তুটো আগতে আমি ডিসাইড কৰি লম। তাৰপিছত আমি কি কৰিম? মাল্টিপ্লাই কৰিম।